এটা কথা ক'ব বিচৰা হৈছে তোমালোকৰ মা বা দেউতাৰ একাউণ্টত তোমালোকৰ পইচাটো নোসোমায় তোমালোকৰ নিজৰ একাউণ্টত সোমাব অৰ্থাৎ তোমালোকৰ নিজৰ একাউণ্ট এটা থকাটো বিৰাটেই বেছি প্ৰয়োজন এতিয়া সকলোৰে মনত এটা প্ৰশ্ন যে আনন্দৰাম বৰুৱা বঁটাটো এবাৰ দিব নে নাই এটা নটিফিকেশ্যন সম্পৰ্কে তোমালোকক জনাবলৈ বিচাৰিছো যে আমাৰ এই যি ডাইৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যন আসাম আছে কি ধৰণে তাতে এন্ট্ৰি কৰিব লাগিব কি ধৰণে তাতে পুট কৰিব লাগিব তাৰ বিষয়ে কিছু ইনফৰমেশ্যন স্পেচিফিকেশ্যন ইয়াত দি থোৱা আছে ভালকে পঢ়ি লোৱাটো বিৰাটেই প্ৰয়োজন সো কাৰণ বহুতে এইসমূহ ফিলআপ কৰোঁতে কেতিয়াবা ভুল কৰি দিয়ে যাৰ কাৰণে পিছত গৈ সমস্যাৰ সৃষ্টি হয় যদিও তোমালোক এলিজিবল কেতিয়াবা হয়তো তোমালোকে হয়তো নাপাব পাৰে গতিকে EduAidৰ এই সকল ছাত্ৰ ছাত্ৰীয়ে পাব এবাৰ আনন্দৰাম বৰুৱা বঁটা অৱশ্যে মই আনন্দৰাম বৰুৱা বঁটাৰ বিষয়ে ক'বলৈ যাওঁতে মই আচলতে এটা নটিফিকেশ্যনৰ সম্পৰ্কেহে ক'বলৈ তোমালোকৰ ওচৰলৈ আহিছো যে সকলোৰে মনত এটা চিন্তা যে মেট্ৰিকৰ ৰিজাল্ট দিলে এতিয়া আনন্দৰাম বৰুৱা বঁটাটো আমি কেতিয়া পাম আনন্দৰাম বৰুৱা বঁটা কাক দিয়া হয় তোমালোকে সকলোৱে জানা যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান সময়ত প্ৰথমতে 60% পৰা দিছিলে এতিয়া সময়ত 75% আৰু তাৰ ওপৰত পোৱা যিখিনি ছাত্ৰ ছাত্ৰী আছে অৰ্থাৎ ষ্টাৰ আৰু ডিষ্টিংশ্যন পোৱা যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক আনন্দৰাম বঁটা প্ৰদান কৰে এতিয়া সকলোৰে মনত এটা প্ৰশ্ন যে আনন্দৰাম বৰুৱা বঁটাটো এবাৰ দিব নে নাই নিশ্চয় দিব কাৰণ অসম বাজেটটো এবাৰ ষ্টুডেণ্ট ৱেলফেয়াৰৰ নামত প্ৰায় 16,628 কোটি টকা এলকেট কৰিছে গতিকে আনন্দৰাম বঁটাৰ লগতে এবাৰ আজি হায়াৰ সেকেন্ডাৰী ৰিজাল্ট দিলে প্ৰজ্ঞান ভাৰতীৰ বঁটাও দিয়া হ'ব বুলি এবাৰ আমাৰ মনে ধৰে অৱশ্যে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ বিষয়ে মই কওঁতে এটা কথাহে মই তোমালোকক জনাবলৈ ভিডিঅ'টো লৈ আনিছো যে এটা নটিফিকেশ্যন সম্পৰ্কে তোমালোকক জনাবলৈ বিচাৰিছো যে আমাৰ এই যি ডাইৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যন আসাম আছে তাৰে ৱেবছাইটত গ'লে তোমালোকে বৰ্তমান সেই পৰ্টেলটোত তোমালোকৰ বৰ্তমান বেংক একাউণ্ট ডিটেইলছসমূহ লৈ থোৱা হৈছে আনন্দৰাম বৰুৱা এৱাৰ্ডটো প্ৰদান কৰিবৰ কাৰণে গতিকে তোমালোকে ডাইৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যনৰ যিটো ৱেবছাইট আছে তাত যাবা তাত গৈ তোমালোকে লগইন কৰিবা প্ৰথমতে ৰোল দেন নাম্বাৰ দেন ডেট অফ বাৰ্থ তোমালোকে দিলে লগইন হ'ব আৰু তাতে গৈ তোমালোকে নিজৰ বেংক একাউণ্ট ডিটেইলছসমূহ আপডেট কৰিব লাগিব কিন্তু এটা কথা মনত ৰখাটো বিৰাট জৰুৰী তোমালোকৰ যি বেংক পাছবুক আছে সেই বেংক পাছবুকৰ লগত তোমালোকৰ নামটো তোমালোকৰ ইয়াত দেখিছা ক্যান্ডিডেট নেম মাষ্ট বি মেচড উইথ দ্য বেংক পাছবুকৰ লগত তোমালোকৰ নাম মেচ কৰিব লাগিব অৰ্থাৎ ইয়াত এটা কথা ক'ব বিচৰা হৈছে তোমালোকৰ মা বা দেউতাৰ একাউণ্টত তোমালোকৰ পইচাটো নোসোমায় তোমালোকৰ নিজৰ একাউণ্টত সোমাব অৰ্থাৎ তোমালোকৰ নিজৰ একাউণ্ট এটা থকাটো বিৰাটেই বেছি প্ৰয়োজন গতিকে যাৰ একাউণ্ট নাই তেওঁলোকে একাউণ্ট বনাবৰ কাৰণে ষ্টাৰ্ট কৰা বহুতৰ থাকে কিন্তু ক্লাছ 10ত বহুতৰ নাথাকেও গতিকে মই ইয়াৰ বিষয়ে জনাব বিচাৰিছো যে যাৰ নাই তোমালোকে একাউণ্টটো বনাবলৈ ট্ৰাই কৰা আৰু যাৰ আছেতো বিৰাট ভালেই কথা আৰু যেতিয়া তোমালোকে বেংক একাউণ্ট ডিটেইলছ দিবা বেংকৰ পাছবুকৰ ডিটেইলছ দিবা লগতে তোমালোকৰ বাকি যিখিনি ডিটেইলছ বিচাৰিব তাৰ ডকুমেণ্টখিনি এই যিসমূহ ডকুমেণ্ট আছে সেই ডকুমেণ্টখিনি কি ধৰণে তাতে এন্ট্ৰি কৰিব লাগিব কি ধৰণে তাতে পুট কৰিব লাগিব তাৰ বিষয়ে কিছু ইনফৰমেশ্যন স্পেচিফিকেশ্যন ইয়াত দি থোৱা আছে ভালকে পঢ়ি লোৱাটো বিৰাটেই প্ৰয়োজন যিসমূহ সাইজ ডকুমেন্টৰ সাইজ আছে সেই সাইজসমূহ 200 কেবিতকে কম হ'ব লাগিব অৰ্থাৎ তোমালোকৰ ফটো বিচাৰিব বেংকৰ পাছবুকৰ ফটো বিচাৰিব ফ্ৰণ্ট পেজটো বিচাৰিব বেক পেজটো বিচাৰিব তোমালোকৰ হয়তো পান কাৰ্ড বিচাৰিব ঠিক আছে গতিকে সেইসমূহ 200 কেবিতকে কম হ'ব লাগিব লগতে তাৰ যিটো উইথ আছে বহল আছে আৰু হাইট আছে সেইটো greater than 400 পিক্সেল আৰু হাইটটো greater than 600 পিক্সেল হ'ব লাগিব আৰু যিসমূহ ডকুমেন্ট আছে সেই ডকুমেন্টসমূহ PDF ফাইলত হ'ব লাগিব মই এইটো কথা ষ্টুডেণ্টখিনিক ক'বলৈ গৈ আছো কাৰণ বহুতে এইসমূহ ফিলআপ কৰোঁতে কেতিয়াবা ভুল কৰি দিয়ে যাৰ কাৰণে পিছত গৈ সমস্যাৰ সৃষ্টি হয় যদিও তোমালোক এলিজিবল কেতিয়াবা হয়তো তোমালোকে হয়তো নাপাব পাৰে গতিকে এই তোমালোকৰ যিখিনি ডিটেইলছ আছে এই ডিটেইলছখিনি তোমালোকে ভালদৰে দিবলৈ ট্ৰাই কৰিবা আৰু যদি তোমালোকে নিজে কৰিব নোৱাৰা নিজে কৰিব পাৰে আজিকালি সকলোৱে পাৰে মোবাইলতে কৰি ল'ব পাৰে কিন্তু যদি তোমালোকে নিজে কৰিব নোৱাৰা তেতিয়া হলে কোনোবা এটা কম্পিউটাৰ চেণ্টাৰত যাবা যোনে জানে আৰু তেওঁলোকে তোমালোকক এই কামখিনি কৰি দিব গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টোত কিছু ইনফৰমেশ্যন আৰু আশা কৰিছো তোমালোকে ইনফৰমেশ্যনটো পাই ভাল পালা আৰু এনেকুৱা ধৰণৰ ইনফৰমেশ্যন পাই থাকিবলৈ আমাৰ যিটো EduAid চেনেল আছে সেইটো তোমালোকে সাবস্ক্ৰাইব কৰি থবা